নমস্কাৰ ফ্ৰেণ্ট স্বাগতম জনাইছোঁ সকলোৱে কেফ ৰেণ্ড দুহেজাৰ বিশ বৰ্ষত যিসকল ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিছিল দুৰ্ভাগ্য ক্ৰমত এটা বা দুটা বা তিনিটা ছাবজেক্ট বা তেওঁলোকে এক মাৰ্ক দুই মাৰ্ক তিনি মাৰ্ক পাঁচ মাৰ্ক দহ মাৰ্ক ফেইল কৰিছে আৰু এই ফেইল কৰি ষ্টুডেণ্টৰ বাবে ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰতি বছৰতে যি কম্পাৰ্টমেণ্টেল বা ছাব্লিমেণ্টেৰী একজামৰ ব্যৱস্থা কৰে সেই এক্সামৰ ব্যৱস্থাটো দুহেজাৰ বিছ বৰ্ষত কৰা নাই কৰোণা ভাইৰাছ মহামাৰীৰ বাবে বুলি কৰা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে অফিচিয়েলভাৱে কোনো ধৰণৰ ন'টিছ কোনো ধৰণৰ জাননী এতিয়ালৈকে প্ৰেৰণ কৰা নাই কিন্তু নিউজ পাৰত প্ৰকাশ পাইছে এই কথাটো ত' যিকোনো নহওক এই ক্ষেত্ৰত আপোনালোকৰ বাবে কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীয়ে কি কৰিব লাগিব এই বিৰোধত আলোচনা কৰিম আগতে মই এটা মেইল কৰিছিলোঁ সেই মেইলটো ভিত্তি কৰি এইবিধ মই আপোনালোকৰ বাবে লৈ আহিছোঁ তো ভিডিঅ'টো আমাৰ সম্পূৰ্ণকৈ চাই থাকিব আপোনালোকে ইয়াতে কি কি কৰিব লাগিব যথাসম্ভৱ আপোনালোকে এই কাম কৰিব কামখিনি কৰক একজাম হোৱা নোহোৱা সেইটো পিছৰ কথা সেইটো কনফাৰ্ম কৰি কোনেও ক'ব নোৱাৰে কাৰণ অফিচিয়েল ন'টিছ হ'লেহে মই আপুনি বা বেলেগ এজনে কনফাৰ্ম কৰি ক'ব পাৰিব তো এতিয়াও সময় আছে আপোনালোকে এই কামটো কৰিব লাগিব য'ত সম্ভৱ আপোনালোকে কৰি চাওক হোৱা নহয় সেইটো পিছৰ কথা ভিডিঅ'টো এটা ৰিকুৱেষ্ট যদি তেতিয়া লাইকনে লাইক কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাগজত যিটো অল ব্লাইন সেইটো চিলেক্ট কৰি থাকক তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিব ত' ফ্ৰেণ্ডছে মই কিছুদিন আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু চেফালে এটা মই এটা আবেদন লিখিছিলোঁ এটা লেটাৰ লিখিছিলোঁ এটা চিঠি লিখিছিলোঁ বিনম্ৰভাৱে তাত অনুৰোধ মই কৰিছিলোঁ যে এক্সামটো হ'ব লাগে ছাত্ৰ ছাত্ৰীৰ বাবে বহুত অত্যন্ত অত্যন্ত প্ৰয়োজনীয় হৈ পৰিছে এই এক্সামটো কিন্তু চেফালে কোনো ধৰণৰ সেই মেইলৰ ৰিপ্লাই অহা নাই চ' কিয় অহা নাই আপোনালোকে সেইটো নিশ্চয় অলপ হ'লেও আপোনালোকে এই বিষয়ে জ্ঞাত যে চেফালে এটা দুটা মেইলৰ জৰিয়তে হয়তো তেওঁলোকে একো সেইবিলাক চিন্তা ভূদা নকৰিম চ' সেই ক্ষেত্ৰত সেই ভিত্তিগুৰিত অৰ্থাৎ ইয়াৰ ভিত্তিগুৰি মই আপোনালোকে ক'ব বিচাৰিছোঁ যিসকলে এতিয়ালৈকে মেইল কৰা নাই আপোনালোকে যিমান সম্পৰ্ক পাৰে আপোনালোকে মেইল কৰক আমাৰ নিচিনা যোগ্য কম্পাৰ্টমেণ্টেল ছাত্ৰ ছাত্ৰীৰ বাবে দুহেজাৰ বিছ বৰ্ষত কম্পাৰ্টমেণ্টেল এক্সামটো অত্যন্ত জৰুৰী হৈ পৰিছে এক্সামটো পাতিব লাগে এপ্লিকেশ্যনটো কেনেকৈ লিখিব লাগে বা আবেদনটো কেনেকৈ লিখিব লাগে মই ডিছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে চিম্পল এটা মই এটা ধৰণ এটা দি দিম তাৰপৰা আপোনালোকে চাই লিখিব পাৰে ইয়াৰ উপৰি আপুনি যদি আৰু ভালকৈ লিখিব বিচাৰিছে তথাপিও আপোনালোকে লিখিব পাৰে আপোনালোকে সমূহীয়াও লিখিব পাৰে বা আপোনাৰ ব্যক্তিগতভাৱে আপুনি লিখিব পাৰে লিখি আপোনালোকে চেবাৰ যি যি মেইল আছে মেইল আইডি আছে সেই মেইলত আপোনালোকে পঠিয়াই দিব লাগিব কেনেকৈ পঠিওৱা হয় বা কেনেকৈ আপুনি পঠিয়াব পাৰে সেইটো মই আগতে কিন্তু ভিডিঅ' আপলোড কৰিছিলোঁ সেই ভিডিঅ'ৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে যদি চোৱা নাই বা কেনেকৈ পঠিয়াব লাগে আপোনালোকে সেই ভিডিঅ'টো চাই আপোনালোকে চেবলৈ ইয়াতে প্ৰেৰণ কৰিব কৰিব পাৰে চ' নেক্সট এটা কথা কথা হ'ল যে এইখিনি কৰাৰ পিছত ছেবাই হাণ্ড্ৰেড পাৰ্চেণ্ট বা কনফাৰ্ম এই এক্সামটো পাতিব নেকি বা কম্পিউটাৰ এক্সামটো পাতিব নেকি সেইটো কিন্তু কনফাৰ্ম নহয় আপোনালোকৰ কামখিনি আপোনালোকে কৰি যাওক সেইটো চেৱাই কি কয় সেইটো পিছত সেই কথা আপোনালোকৰ কাম আপুনি কৰি যাওক সম্ভৱতঃ আপোনালোকে যদি ইমান সংখ্যক মেইল যায় বেছিকৈ মেইল যায় বেছিকৈ মেছেজ চেণ্ড কৰা হয় সম্ভৱত তেওঁলোকে ভাবি চিন্তি চাব পাৰে যে ছাত্ৰ ছাত্ৰীৰ বাবে দুহেজাৰ বিছ বৰ্ষত কম্বাৰমেণ্টেল ছাপ্লিমেণ্টেৰী এক্সামটো অত্যন্ত প্ৰয়োজনীয় হৈ পৰিছে